হেল্ল' সকলোকে ধন্যবাদ আৰু মৰম শুভকামনা। মই আচলতে শুই আছিলোঁ গাড়ীত, উঠাই লৈ আছোঁ। আজি তেনেকৈ গান গাবলৈ হোৱা নাই, যেনেকৈ আছিলোঁ তেনেকৈ আহিছোঁ আৰু আপোনালোকক চাবলৈ আহিলোঁ, বহুত দিন দেখা নাই। চ' নতুন ভুৱা গাইছোঁ, নতুন বছৰ, নতুন সময়, নতুন পৰিস্থিতি, নতুন পৰিৱেশ। চ' মই ভাবোঁ গোটেই বছৰটো বৰ ধুনীয়াকৈ যাব সকলোৰে, সকলোকে মৰম জনাইছোঁ। আৰু আজি মই অকলে আহিছোঁ, মোৰ বেণ্ডটো নাই মোৰ লগত, গোটেই মিউজিচিয়ানছ কোনো নাই। আৰু নতুন কেইজনমান পুৰণি, এখেতটো একদম বহুত পুৰণি ছাৰ। একদম নতুন, কোনো নুশুনা গান এটা গাম। সেইকাৰণে মই কৰি আছোঁ, ৰিলিজ হ'ব। যদি পাৰোঁ এইবছৰ কৰিম, মোৰ অকণ টাইম লাগে, অলপ টাইম লৈ কাম কৰোঁ। আৰু সেইটো মই যেতিয়া বেমাৰ হৈ পেলাই মই হস্পিটেলত আছিলোঁ বম্বেত, তেতিয়া কৰা গান। তেতিয়া মই বেছিভাগ কথা পাহৰি গৈছিলোঁ, মোৰ যিটো প্ৰব্লেম হৈছিলে আৰু। কিন্তু গান বনাবলৈ পাহৰা নাই। চ' হস্পিটেলত বনোৱা গান আপোনালোকৰ কাৰণে চি। ধুনীয়া গান। আৰু গানটো মই যিটো ভিডিঅ' কৰিম, মই ডেডিকেট কৰিম আমাৰ দীপালী বৰঠাকুৰ বাইদেউ আৰু নীলদাৰ যিটো লাভ ষ্টৰী, তাৰ ওপৰত গোটেই ভিডিঅ'টো কৰিবলৈ প্লেন কৰিছোঁ। তোমাৰ মিলি অলপ ৰিভাৰ্ব লাগে, কথার দরে তোমার দিদি, কথার দরে মকুল বনৰ সুবাস জানে, মকুল বনৰ সুবাস জানে।
যাৰ সপোন বৈ আহে বকুল বনৰ সুবাস যাৰ সপোন বৈ আহে বকুল বনৰ সুবাস সপোন ৰাতি খনে সপোন ৰাতি খনে বকুল বনৰ খনে বকুল বনৰ খনে কথা মনে মায়াবী খপোন বৈ আহে তোমার বিন্দু চকুৰে বকুল সপোন ৰাতি সপোন ৰাতি Thank you. Yes. আৰু বিমলক ধন্যবাদ জনাইছোঁ বিমল আপোনালোকৰ মন্ত্ৰী বিমলতকৈ অলপ সৰু হৈ গ'ল মোক বিমল বুলি কৈছোঁ বিমল ভাইটিৰ নিচিনা বিমল কৰিছে বাহ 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 থেংক ইউ আমি বিমলৰ কথা পাতি আছোঁ কিছুমান কথা cinema loy, culture loy. So I think he'll do the best. Thank you everyone.